দেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ দেখিছে নহয়, এই নোকোৱাকেই যাবলৈ লৈছিলোঁ হয়নে? চ' ৰাইজ, কথাটো হৈছে এইবাৰ সুপতি ৰিটাৰ্ণছ এলা পেচা জেগাত নহয় দেই, হয়নে? এইবাৰ সুপতি ৰিটাৰ্ণছ কৰিবলৈ ওলাইছোঁ মানে এইটো সমষ্টিতে, মানে এই মানে ক'বলৈ গ'লে মই আছোঁ বৰ্তমান এই নুমলীগড়ৰ ওচৰতে অলছ' হয়নে, আৰু মই যিহেতু ইয়ালৈ আহিছোঁৱেই, মইতো ভাবিছোঁ হয়নে, বাবা থান আহি পাই গৈছোঁ হয়নে, আৰু বাবা থান যিহেতু আহিছোঁৱেই হয়নে, সেৱা এভাগ কৰি থওঁ, অন্ততঃ একো নহ'লেও নেক্সট গাড়ীখনৰ কাৰণে আশীৰ্বাদ এটা গোট খাই থাকিব, হয়নে নহয়? চ' বাবা থান আহি গৈছোঁ, আজিকালি এনেই মোৰ বয়সৰ মানুহ ইয়ালৈ নাহে হয়নে, তথাপিতো হয়নে ইমান পুৰণা পুৰণা বস্তু আছে অলছ' হয়নে, মইতোটো কওঁ সাক্ষাৎ যমৰ মূৰ্তিয়েই আছে বোলে ভিতৰত অলছ' হয়নে, মিছা ক'লে কিডাল হ'ব হয়নে, আৰু কথাটো ইয়ালৈ যিহেতু আহিছোঁৱেই আপোনালোককো দেখুৱাওঁ আৰু ময়ো সেৱা অভ্যাস কৰি থৈ যাওঁ। চ' ৰাইজ, এইবাৰ সুপতি ৰিটাৰ্ণছ নুমলীগড়ৰ পৰা হয়নে, চ' ফ'ল' মি। কথাটো হৈছে ৰাইজনে বয়স নাই, বয়স নাথাকিব পাৰে, বাট এতিয়াও মই বাবা থানলৈ আহিব পাৰোঁ হয়নে, কোনটো কথা কৈছোঁ গম পাইছে নহয়? চ' কথাটো হৈছে দেখিছে নহয়, মইতো কওঁ হয়নে নহয়, এনেকুৱা জেগা আৰু এনেকুৱা অসম অলছনে গাড়ীত থকাহেঁতেন মইতো বহুত ডেভেলপমেণ্ট কৰিলোঁহেঁতেন, ইমান ইমান এটা ডেভেলপমেণ্ট হোৱা নাই হয়নে, বস্তুবিলাক এনেকৈ এনেই পৰি আছে দেখিছে নহয় হয়নে, মইতো কওঁ কেটেগৰী ৱাইজ মানুহক সন্মানো দিব লাগে হয়নে, অকল মানুহ বুলি নহয় নহয় দেৱ দেৱতাকো দিব লাগে অলছ' ইমান ধুনীয়া, হে ইমান ধুনীয়া অলছ' দেখিছে নহয়, কত দিনতে হ'ল মইতো কওঁ মোতকৈও চিনিয়ৰ জৰাখণ্ডৰ দিনৰ বোলে অলছ' হয়নে, আৰু কথাটো হৈছে এইফালেতো চাবলৈ গ'লে একদম এই মইতো কওঁ দেৱ দেৱতা একো বাকী যোৱা নাই অলছ' আৰু আৰু মাহাত্ম্যও বোলে বহুত আছে অলছ' হয়নে, একো যদি নাই বুলিও কয় অন্ততঃ মইতো কওঁ এইটো এলেকাত বহুকেইখন বিয়া এই বাবা থানৰ কাৰণেই হৈছে হয়নে, আৰু কথাটো হৈছে মইতো কওঁ হা টুৰিজিমৰ কাৰণে বেষ্ট প্লেচ হয়নে, গাড়ীত নাই নহয় এতিয়া এনেই ক'বহে পাৰোঁ হয়নে, আৰু মইতো কওঁ দেখিছে নহয় ইমান সুন্দৰ সুন্দৰ অলছ' হয়নে, ইমান দিনৰ আগতেই হয়নে এনেকুৱা বস্তু অলছ' বনাইছে হয়নে, আজিকালি মইতো কওঁ তেনেকুৱা কাৰিকৰ থকাহেঁতেন মই 10খনমান চৰকাৰেই বনালোহেঁতেন অলছ' হয়নে, আৰু ইয়াততো মইতো কওঁ মই যে কৈ আছিলোঁ অলছ' হয়নে যমৰ কথা হয়নে, সেইটো কাৰণেই কওঁ মেইনজনকেই যদি অকণমান সন্তুষ্ট কৰি থোৱা নাযায়, বাট ইয়াত কিন্তু বৰ এটা সন্তুষ্ট হৈ থকা নাই হয়নে, মইতো কওঁ এয়াই বোলে যমৰ মূৰ্তি অলছ' বাট আই ডি প্ৰুফ নাই হয়নে, বাট লগ পাই গৈছোঁ যে কিবা এটা ফিটিং কৰি দিবা আৰু দেই, কেইদিনমান অলপ বেছিকৈ থাকিলে ভাল হয়নে, কথাটো হৈছে আই ডি প্ৰুফেই নাই মানে কি আৰু সংৰক্ষণৰ অভাৱ, বাট বাবা থান ইজ অলৱেজ বাবা থান, আৰু এইখন হৈছে পুৰণা বাবা থান, আৰু কথাটো হৈছে অকল পুৰণাতে থাকিলে নহ'ব নহয়, নতুনোতো দেখুৱাব লাগিব হয়নে, চ' এইবাৰ মই আপোনালোকক দেখুৱাম নতুন বাবা থান অলছ' হয়নে, মোৰ লগতে থাকক আহক।
এছো রাইজ হয়নে? দেখিছে নহয়, এই মোৰ পিছফালে এটা প্ৰকাণ্ড গৰু অলছো, মানে মিছা ক'লে কিডাল হ'ব হয়নে নহয়? মইতো কওঁ এছিয়াত এনেকুৱা গৰুটোতো নাই, মইতো ৱৰ্ল্ডতে নাই দেখা ইমান ডাঙৰ গৰু, হয়নে? অৰিজিনেল নহয়, মূৰ্তি অলছো, আহ কিয় বা নহ'ব, হয়নে? মই আছোঁ বৰ্তমান বাম বাবা থান অলছো, হয়নে? আৰু কথাটো হৈছে নতুন বাবা থান, আৰু দেখিছে নহয় বিষপ মোৰ পিছফালে ৰৈ আছে, তাৰ মানে ভিতৰত আৰু বহুত বহুত ডাঙৰ ডাঙৰ কথা আছে, দেখুৱাবলগীয়া আছে। আছোঁ, মই আছোঁ বৰ্তমান নুমলীগড়ত, আৰু মই বৰ্তমান আছোঁ বাবা থানত। আৰু ইয়াতনো কি চলি আছে, কেনেকুৱা চলি আছে, কেনেকুৱা হ'ব লাগে, সব কথা আপোনালোকক দেখুৱাই থাকিম, আৰু মোৰ লগতেই থাকিব। আৰু কথাটো হৈছে এনেকুৱা জেগা অলছো, হয়নে? এইফালেতো মই প্ৰাকৃতিক পৰিৱেশ দেখুৱাবলৈ গ'লেতো বৰ সাংঘাতিক হৈ যাব, হয়নে? চাহ বাগানৰ মাজত অলছো, হয়নে? দেখিছে নহয় মানুহবিলাকে কি ধুনীয়াকৈ ইয়াত এইখিনিতে এটা মানুহ দেখিছে অলছো দেই, হয়নে? মামৰে খোৱা গজালটোৱে গোটেইটো অলছো, হয়নে? মাধৱজ্যোতি অলছো নুমলীগড়ৰ, হয়নে? আছাম টকছ, হয়নে? এইয়া মাধৱজ্যোতিক পাই গৈছোঁ। মাধৱজ্যোতিয়ে মোক আজি ক'ব এই বাবা থান কিয় বিখ্যাত, কিয় বিখ্যাত হ'ব লাগে, সেইখিনি মোক এবাৰ কৈ দিব লাগে। ইয়াত বিভিন্ন মতাদৰ্শ আছে, আৰু দেখা গৈছে যে যি সময়ত আহোমৰ ৰাজত্বকালৰ ইয়াতে যিসমূহ আমাৰ স্বৰ্গদেউ আছিলে, সেই স্বৰ্গদেউসকলৰ দিনতে ইয়াতে এজন, মই এই মুহূৰ্তত নামটো পাহৰিছোঁ, তথাপি সেইজন স্বৰ্গদেৱে ইয়াত খুব সম্ভৱ ৰাজেশ্বৰ সিংহৰ দিনত এটা শিৱ মন্দিৰ স্থাপন কৰিছিল, আৰু সেই শিৱ মন্দিৰটোৱে কালক্ৰমত আজিৰ তাৰিখত গৈ আজিৰ এই বাবা থান হিচাপে ইয়াত পৰিচিতি লাভ কৰিলে। আৰু ইয়াত প্ৰতি বছৰে যিহেতু শিৱভক্তসকল ইয়ালৈ আহে আৰু প্ৰতিদিনেই ইয়ালৈ আহে, আৰু তাৰ সমান্তৰালকৈ কিন্তু দেখা যায় যে যি আমাৰ শিৱৰাতি হয়, ইয়াত বৃহৎ এক মেলা হয় আৰু প্ৰতিদিনে ইয়ালৈ শিৱভক্তসকল আহে, আৰু এনেদৰেই বাবা থান কিন্তু খুব সুন্দৰভাৱে আজি দেখোঁ চলি আছে। কথাটো হৈছে দেখিছে নহয় নুমলীগড়লৈ আহিয়ে আমাৰ মাধৱজ্যোতিক পাই গৈছোঁ, আৰু জ্যোতিটো লগাবই লাগে বোলে আগতীয়াকৈ কৈ দিছে, হয়নে? মাধৱটো লাগিলে বোলে কিবা খৰা খৰা নেজ নথকা শিয়ালটো নিচিনা লাগে, হয়নে? বাট কথাটো হৈছে এনেই কেনেকুৱা চলিছে? ইয়াত ভালেই চলিছে। আজি আহিছে নাই মানুহ? আজি অলপ কম, কালিলৈ সোমবাৰে ঢেৰ হ'ব, মানে সোমবাৰে ঢেৰ মানুহ হয়, আৰু এনেই ঘৰ চৰ চলিব পৰা যায় মানে ইয়াত? হয় হয়, আমি তেনেকৈ চলি আছোঁ, মানে বাবা থানে একো নহ'লেও ঘৰ চলিব পৰা ব্যৱস্থাটো কৰি দিছে, কৰি দিছে, কৰি দিছে, ভগৱানৰ কৃপা। হয় হয়, আমি চলি আছোঁ এতিয়া, দোকানীবোৰে ইয়াত সকলোৱে যিমান আছে দোকানী আমাৰ তাৰমানে এনেকৈ চলি আছোঁ ঘৰত। দেখিছে নহয় ৰাইজ, হয়নে? এনেই বাবা থানৰ মহিমা নাই নহয়, হয়নে নহয়? কিমান কেইঘৰ ঘৰ চলাই আছে অলছ, হয়নে? বাইদেউ নামটো এনেই? মোৰ নাম ভুগিলা শইকীয়া। এইয়া দেখিছে নহয় এখেতৰ ঘৰো চলাই আছে বাবা থানে, এনেই মহিমা নথকা নহয় নহয়। আছোঁ ইয়ালৈ আহিছোঁ অলছো, হয়নে? বাবা থান পিছফালে আছে, সেৱা ভাগ নজনালে আকৌ বেয়াও হ'ব, আৰু মেইন কথাটো হৈছে সেৱা ভাগ জনাই মানে জনোৱাৰ পিছত অলছো, মইতো কওঁ দেখিছে নহয় লোকৰতো ঘৰহে ৰাখিছে, মইতো গোটেই অসমখনেই ৰাখি থৈ দিম মোৰ ফালে, হয়নে? সেৱাটো লৈ লওঁ অলছো, হয়নে? তাৰপিছত কোনে মোক কি কৰিব পাৰে, তাৰপিছততো এক প্ৰকাৰ মই শক্তিমানেই হৈ যাম, মানে চ' সেৱা এটা কৰি লওঁ, মোৰ লগতে থাকিব দেই। নহয় একদম চিধা চিধি বাবা থান আহি পাই গৈছোঁ, সেৱা লৈ লৈছোঁ, চাকি জ্বলাই দিছোঁ, ধূপ জ্বলাই দিছোঁ, এইবাৰ অন্ততঃ মোৰ গাদী কোনো হিলাব নোৱাৰে, হয়নে? মিছা ক'লে কিডাল হ'ব, এতিয়া সেই এলাৰ্ম এটাও বজাই থৈ যাওঁ অলছো, হয়নে? দেখিছে নহয় এবাৰো নহয়। চ' কথাটো হৈছে
এয়াই হৈছে বাবা থান নুমলীগড়, য'ত ভক্তৰ অভাৱ নাই অলছ হয়নে। আৰু কথাটো হৈছে বৰ সুন্দৰকৈ ৰাখিছে জেগাখিনি আৰু সুন্দৰ প্ৰাকৃতিক পৰিৱেশ অলছ। মিছা ক'লে কিডাল হ'ব হয়নে, সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আমাৰ বাবা থান আছে, সেৱাভাগ ইয়াতো মেইন জেগাত কৰি দিওঁ অলছ হয়নে, মিছা ক'লে কিডাল হ'ব হয়নে। তাৰপিছত আৰু মই কৈছোঁ নহয় মোক কোনো ৰখাব নোৱাৰে চ'। আৰু কথাটো হৈছে নুমলীগড়লৈ যিহেতু আহিছোঁৱেই হয়নে, মাধৱ আছেই আমাৰ, মাধৱ জ্যোতি দেই, জ্যোতিটো থাকি যায় যে, মাধৱ জ্যোতি আছে গোটেই নুমলীগড়খন বোলে মোক ফুৰাব। আহা এ মাধৱ জ্যোতি, আহ সেৱা এটা কৰি লওঁ, আহা আহ আহ। কথাটো হৈছে ৰাইজ মানে নুমলীগড় যে অকল বাবা থানেই আছে নুমলীগড় তেনেকুৱা কথা নাই। মাধৱ জ্যোতি আৰু কি কি দেখুৱাবা আজি? নুমলীগড়টো আছে, ঠিক সেইদৰে আমাৰ যি 555 শ্বহীদৰ কেঁচা তেজৰ বিনিময়ত স্থাপন হোৱা নুমলীগড় তেল শোধনাগাৰ আছে, তাৰ সমান্তৰালকৈ নুমলীগড় নগৰাঞ্চল আছে, তাতে খুব সুন্দৰভাৱে নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই যিহেতু নুমলীগড় অৰ্থাৎ নুমলী কুঁৱৰী নামেৰে প্ৰতিষ্ঠিত, গতিকে সেই নুমলী কুঁৱৰী তাত সুন্দৰ এটা ষ্টেচু আছে, গতিকে খুব সুন্দৰ জেগা, সুন্দৰ ঠাই। ঠিক সেইদৰে আমি গাঁৱলৈ যাম আৰু গাঁৱলৈ গৈ গাঁৱৰ খেতিয়কসকলৰ ওচৰলৈ যাম। আমাৰ ইয়াত যথেষ্ট ৰঙালাও খেতি হয়, গতিকে আমি ৰঙালাও দেখুৱাব পাৰিম অসমৰ ৰাইজক। চ' ৰাইজ কথাটো হৈছে এই যাত্ৰা এলাপেচা যাত্ৰা নহয়, কিয় বা হ'ব এলাপেচা জেগাওতো নহয় হয়নে নহয়। চ' ৰাইজ কথাটো হৈছে বাবা থান আহিলোঁ, এতিয়া আমাৰ মাধৱ জ্যোতিয়ে মানে জ্যোতিটো আছে দেই হয়নে, নহ'লে কিবা নেচ নথকা শিয়ালৰ নিচিনা লাগে। চ' জ্যোতিটো আছেই অলছ, মাধৱ জ্যোতি আছেই, আৰু গোটেই আমি নুমলীগড়খন আজি মাধৱ জ্যোতিৰ লগত আপোনালোকক দেখুৱাম অলছ। চ' মোৰ লগতে থাকিব। চ' ৰাইজ দেখিছে নহয় মইতো কওঁ তেলে তেলে আছে অলছনে, আৰু মই যোন জেগাত আছোঁ বৰ তেলীয়া জেগা অলছ, নামেই যা এন আৰ এল অলছনে, মই একেবাৰে সাক্ষাৎ গেটখনতেই আছোঁ, ঘপককৈ ভিতৰলৈ সোমাই যাবলৈ বেয়া হয়নে। আৰু কথাটো হৈছে ভিতৰত বহুত ডাঙৰ ডাঙৰ কাৰবাৰ চলি থাকে অলছ হয়নে, আৰু কথাটো হৈছে এইটো যে দেখুৱাব পাৰিছোঁ সেইটোৱেই বহুত ডাঙৰ কথা অলছ। বাট মই যিহেতু গাড়ীত নাথাকিব পাৰোঁ বাট এতিয়াও কিন্তু সেইটো পাৱাৰ আছে, মই ভিতৰলৈও অকণমান সোমোৱাই হ'লেও আপোনালোকক দেখুৱাম অলছ। আৰু কথাটো হৈছে ইয়াত বহুত ছিকিউৰিটি ব্যৱস্থা আছে হয়নে, এনেই ঘপককৈ মানুহ এটা সোমাই যাব নিদিয়ে নহয় জানো, নিদিয়ে নহয়, পাৰ্মিশ্যন লাগিব, আমাৰ টাউনশ্বিপ অফিচৰ পৰা পাৰ্মিশ্যন লাগিব। এনেই মানুহ চাবলৈ আহে নে নাই? চাবলৈ আহে, আহিলেও তেওঁলোকে অৰ্ডাৰ দিলেহে আমি সোমাব পাৰে। দেখিছে নহয় কিয় বা নিদিব হয়নে নহয়, মানে ইমান এটা মইতো কওঁ অসমৰ অলছ, গৌৰৱ অলছ হয়নে, এনেকুৱা এটা বস্তু হয়নে, এইকেইজন মানুহৰ এইকেইজন মানুহৰ কান্ধতেই গোটেইখিনি দায়িত্ব আছে অলছ হয়নে নহয়। এনেই চুটি টুটি পোৱা হয়নে নহয় ঘৰ? এনেই ঘৰ মোৰ ইয়াতে, ইয়াতে মানে আচ্ছা ওচৰতে, মানে চুটি টুটি ল'বলগীয়া নহয় আৰু, চুটি লওঁ, চুটি আছে, মানে নহয় মানে ঘৰৰ পৰা অহা যোৱা হয়নে ইয়াতে থাকি লোৱা হয়? ঘৰৰ পৰা ওচৰত থকা মানুহখিনি ঘৰৰ পৰা অহা যোৱা কৰোঁ। এয়া দেখিছে নহয় যিমান হ'লেও মানে ঘৰ বাৰীও ক'বলৈ গ'লে এৰাই নিচিনা দিনটো ইয়াতেই থাকে অলছ, বাট এইবিলাকৰ সুৰক্ষাৰ কাৰণেই আছে হয়নে। চ' এন আই এল ইয়াত আহিয়ে গৈছোঁ যিহেতু, আৰু মইতো কওঁ টাউনশ্বিপলৈ আহি গৈছোঁ, আৰু টাউনশ্বিপতনো কেনেকৈ মানুহবিলাক থাকে সেইবিলাকো দেখুৱাবলগীয়া আছিলে, বাট মানে গাড়ীত নাথাকিব পাৰোঁ এতিয়াও কিন্তু টাইমৰ অভাৱ আছে অলছ হয়নে, মিছা ক'লে কিডাল হ'ব। আৰু ইয়ালৈ যিহেতু আহিছোঁৱেই গোটেইখিনি দেখুৱাবই লাগিব, আৰু এজন মানুহ ইয়াত মই দেখিছোঁ হয়নে, উদং চোতাল বাট এন আই এলত বোলে বৰ সাংঘাতিক এটা ৰিলেশ্যন আছে অলছ হয়নে, মানে মইতো কওঁ হয়নে মানে নুমলীগড় এনে ৰিলেশ্যন মেইনটেইন কৰা মানুহজন এইজনেই অলছ। কি কি আছে ভিতৰত, কেনেকুৱা আছে, কিয় হৈ আছে, কেলেই হ'ব লাগে,
হয়, আসলতেতো অসম আন্দোলনৰ ফলশ্ৰুতিত সৃষ্টি হোৱা নুমলীগৰ তেল শোধনাগাৰ আপোনাৰ অসমৰ ভিতৰত চতুৰ্থ যদিও এইটোৱে সৰ্ববৃহৎ শোধনাগাৰ হৈছে আৰু অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে। ইয়াৰ কৰ্মচাৰীসকলে যথেষ্ট দক্ষতাৰে আমাৰ অনুষ্ঠানটো দিনক দিনে আগুৱাই লৈ গৈছে, সেইটো এটা ভাল লগা খবৰ। আৰু এইখন আমাৰ কলনী হল টাউনশ্বিপ, ইয়াত নুমলগড় খণ্ডকা যিমানসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকল ইয়াত ধৰক বাস কৰে। আৰু বাকী প্ৰজেক্টটো বাহিৰত আছে, NMT প্ৰজেক্ট প্লান বুলি কয়, ইয়াত আপোনাৰ প্ৰায় 1000 কৰ্মচাৰী কৰ্মৰত অৱস্থাত আছে। বাকী চৌখৰ অঞ্চলটোৰ শোধনাগাৰটোৰ কাৰণে কিছু পৰিমাণে ডেভেলপ হৈছে আৰু। ৰাইজ দেখিছে নহয়, এই নামটো এবাৰ কৈ দিব লাগে। হয় হয়, নামটো জিতু শইকীয়া। এইয়া দেখিছে নহয় জিতু শইকীয়া, হয়নে জিতু শইকীয়া? মই কৈছোঁ একো নাইকিয়া নহয় অন্তত, হয়নে? চুলি নাইকিয়া সেইটো বেলেগ কথা, বাট জিতু শইকীয়া যে অলছ, সেইটো কাৰণে অলছৰ বিশদভাৱে গোটেই কথাখিনি ভালকৈ বুজাই দিছে। এ বাইদেউ আছে মোৰ কিনাৰত, এইয়া দেখিছে নহয়, হেৰি ডিউটি চলি আছে নেকি? আহিছে এতিয়া 2:05। 2:05 কেইটা বজালৈকে? 10টালৈকে। 10টালৈকে মইতো কওঁ দেখিছে নহয়, ৰ'দ ঘাই মানুহ ফৰকাল কথা, ফেল ফেলকৈ হাঁহি আছে, অসমীয়া বোৱাৰী অলছ, হয়নে? মিছা ক'লে কিডাল হ'ব। আৰু কথাটো হৈছে এইফালে ডিউটিত আৰু এগৰাকী মহিলা আছে, ইয়াত ডিউটি চলিয়ে আছে। এই হেৰি ঘৰ চৰ যোৱা হয়নে নহয়? ছুটি টুটি পোৱা যায়? পোৱা যায়। চ' দেখিছে নহয়, মইতো কওঁ হয়নে, অসম হ'ব পাৰে বাট এই গেটখনৰ ইফালে গোটেইখন ছুইজাৰলেণ্ডে অলছ, হয়নে? মিছা ক'লে কিডাল হ'ব, ইমান ডেভেলপমেণ্ট অলছ, মিছা ক'লে কিডাল হ'ব। আৰু এই গোটেই কাৰবাৰখিনি এইসকল ব্যক্তিয়ে সুৰক্ষিত কৰি ৰাখিছে, হয়নে? বৰ গধুৰ গধুৰ দায়িত্ব লৈ থোৱা আছে, মানুহ কোন আহে কোন নাহে, এনেই সেই গোটেইবিলাক মানুহে নাম ঠিকনা লিখিবলগীয়া হয়। হয় হয় ছাৰ, গোটেইবিলাক কমপ্লিট গাড়ী ভেহিকল আৰু নাম সকলোৱে লিখিবলগীয়া হয়। মানে মইতো কওঁ মানে এনেকুৱা জীৱন অলছ, দেখিছে নহয়, মানুহৰ নাম চাম লিখি লিখি কৰি থাকিবলগীয়া হৈছে। কিহৰ কাৰণে কৰিছে, হয়নে? NRLৰ কাৰণে, মানে অসমৰ কাৰণে কৰি আছে, হয়নে? মইতো কওঁ এইবিলাক মানুহক চেলুট এটা এটা মাৰিবই লাগে অলছ, মিছা ক'লে কিডাল হ'ব। আৰু ভিতৰখন মই এনেই ছুইজাৰলেণ্ড বুলি কোৱা নাই নহয়, দেখিছে নহয়, এইফালেতো দেখিছেই ছিকিউৰিটি, এইফালে ভিতৰতো এজন ৰৈ আছে ভব্যগব্য মানুহ অলছ। কিমান বছৰ হ'ল আপোনাৰ এইবিলাক? ইয়াত 13 বছৰমান হ'ল। দেখিছে নহয়, এনেই নহয়, মই গাড়ীত থকা দিনৰে মানুহ অলছ, এতিয়াতো নাই অলছ বাট, মানে গাড়ীত থকা ভিতৰখন দেখিছে নহয় কি সাংঘাতিকে বনাই আছে। আৰু টাউনশ্বিপৰ বাকীবিলাকো মই দেখুৱাবলগীয়া আছিলে বাট, মানে সময়ৰ যিহেতু অভাৱ, যিখিনি পাৰোঁ মই তাকে আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। এইফালে চাওক, আহ ৰাইজ দেখিছে নহয়, কিমান সুন্দৰকৈ ইয়াত সজাই পৰাই ৰাখিছে, হয়নে? ৱেলকাম টু NRL টাউনশ্বিপ অলছ, হয়নে? মইতো কওঁ যিসকল ব্যক্তিয়ে ইয়াত কাম কৰি আছে বৰ সাংঘাতিক মানুহ, হয়নে? মিছা ক'লে কিডাল হ'ব, বাট মাধৱজ্যোতি আছে, হয়নে? মাধৱজ্যোতি, NRLৰ বিষয়ে, টাউনশ্বিপৰ বিষয়ে অকণমান ক'ব লাগে। আচলতে টাউনশ্বিপখন যি আমাৰ কৰ্মচাৰীসকল আছে নুমলীগড় শোধনাগাৰত, তেখেতসকলৰ বাবেই ইয়াতে বিভিন্ন ধৰণৰ তেখেতসকলৰ আৱাস গৃহ আছে। আৰু ইয়াত বিভিন্ন ৰেংকৰ বিষয়াসকল থাকে, আৰু ইয়াত যিসমূহ আৱাসগৃহ আছে সেইসমূহ A টাইপ D টাইপ B টাইপ তেনেধৰণৰ ভাগ কৰা আছে। গতিকে অতি সুন্দৰ, মানে ABCD এতিয়াও এৰিব পৰা নাই, হয়নে? কথাটো হৈছে ABCD পৰা আৰম্ভ হৈছে, ABCD শেষো কৰিব পৰা নাই। চ' কথাটো হৈছে ইয়ালৈ আহিছোঁ, আৰু আৰু অকণমান আগলৈও যাবলগীয়া আছিলে। আমাৰ এটা ষ্টেচু আছিলে যিটো নুমলী কৰি যিটো প্ৰতিমূৰ্তি খুব সুন্দৰভাৱে ইয়াত তেওঁলোকে নিৰ্মাণ কৰিছিলে। নুমলীগড়লৈ আহিছোঁ, নুমলীকো অকণমান চাই যাওঁ, হয়নে? মিছা ক'লে কিডাল হ'ব। চ' নুমলীকো মই আপোনালোকক দেখুৱাম অলছ, মোৰ লগতে থাকিব, ফ'ল' মি। চ' ৰাইজ দেখিছে নহয়, হাতৰ ডিমাণ্ড কিন্তু NRLত এতিয়াও আছে অলছ, মিছা ক'লে কিডাল হ'ব। দেখিছে নহয়, মাটি ফুটি ওলাইছে, হয়নে? মইতো ধন্যবাদ জনাওঁ আৰু কৃতজ্ঞ সেইজন শিল্পীলৈ যোনে এইবিলাক বনাইছে অলছ, বাট
এতিয়াতো হাতৰ দিন নাই হয়নে? আৰু যিহেতু আছে নুমলীগড় আৰু দেখুৱাম বুলি কৈছিলোঁ যিহেতু নুমলীগড় আছে হয়নে, মিছা ক'লে কিডাল হ'ব? আৰু কথাটো হৈছে এইফালেই দেখিছে নহয় কি সুন্দৰকৈ অলছ হয়নে, আমাৰ নুমলী কৰি ৰৈ আছে অলছ। আৰু কথাটো হৈছে নুমলীগড়লৈ আহি এই নুমলীকেই যদি দেখা নাপাওঁ তেতিয়াহ'লে কি হ'ব হয়নে? দেখিছে নহয় কি সাংঘাতিককৈ এন আই এল কৰ্তৃপক্ষই কি ধুনীয়াকৈ সজাইছে পৰাইছে অলছ, একদম সাংঘাতিককৈ ৰাখি থৈ দিছে দেই, মিছা ক'লে কিডাল হ'ব? মইতো কওঁ আমাৰ দিনতেই ডেভেলপ হোৱা জেগা অলছ, মিছা ক'লে কিডাল হ'ব? বা অহংকাৰ কৰা দেখিছে কেতিয়াবা? নাই কৰা নহয়, নকৰোঁ অলছ। বাট মাধৱজ্যোতি যিহেতু আছে এতিয়া কলৈ লৈ যাবা আমাক? এতিয়া আমি যামগৈ গাঁৱলৈ। অঁ গাঁৱলৈ যাওঁ আৰু তাৰ পাছত আমি খেতিপথাৰ চাম। এইয়া দেখিছে নহয় প্লেন বহুত আছে কিবা কিবি। কথাটো হৈছে এতিয়া আমি টাউন দেখুৱালোঁ হানে, নুমলীগড়ৰ টাউন দেখুৱালোঁ, এইবাৰ আপোনালোকক দেখুৱাম নুমলীগড়ৰ গাঁও হয়নে। চ' মোৰ লগতে থাকিবা। চ' ৰাইজ দেখিছে নহয় মই এনেই নুমলীগড়লৈ অহা নাই নহয় হয়নে, দেখিছে নহয়। আৰু গড় হয়নে, মই কাজিৰঙা গড়ৰ কথা কোৱা নাই, গড়ৰ কথা কৈছোঁ আৰেনে, নুমলীগড় অলছ, মিছা ক'লে কিডাল হ'ব? এয়াই সেয়া নুমলীগড় হয়নে। আৰু এই নুমলীগড়ৰো বোলে বহুত কাহিনী আছে, বহুত ইতিহাস আছে। বৰ্তমান অকল সেই কংকালটোহে আছে, বাকীবিলাক সেই ইফালে সিফালে। মইতো কওঁ হয়নে, এইফালে দেখিছে নহয় কি সাংঘাতিককৈ ধুনীয়া পৰিৱেশ। বাট এনেকুৱা গড় তাহানি দিনতেই বনাই থৈছে, এতিয়া কিন্তু সেই নতুন নতুন গড় বনোৱা মানুহ ইয়াত এভেলভেল মানে অস্তিত্বৰ সংকট অলছ, মিছা ক'লে কিডাল হ'ব? বাট সেইবিলাকতো মোৰ কাম নহয় নহয়, গাড়ীত নাই নহয় মই, এই মাধৱ জ্যোতি আছে, এই জ্যোতিটো লগাবই লাগে, বেয়া পায় বোলে। এই কোৱাচোন এই নুমলীগড়ৰ কাহিনীটো কোৱা। আচলতে নুমলীগড়টো সেই সময়ত কছাৰী ৰাজতৰ দিনতে তেওঁৰ যি কনিষ্ঠ জীয়ৰী আছিলে নুমলী, নুমলীৰ ইয়াত ৰাখিবৰ বাবে তেখেতসকলে সেই গড়টো কছাৰীৰ দিনতে বনাইছিল বুলি এটা প্ৰবাদ আছে। আৰু কিন্তু আজিৰ তাৰিখত দেখা গৈছে যে নুমলীগড়ৰ মাত্ৰ ৰাজহাড়ডালো নাই, এই মুহূৰ্তত মাত্ৰ কেইডালমান হাড় বুলি ক'ব লাগিব। একেবাৰে অস্তিত্বৰ সংকটত, একেবাৰে অস্তিত্ব সংকটত, আৰু বিভিন্ন পক্ষই বিভিন্ন মহলে নুমলীগড়টো ইতিমধ্যে বেদখল কৰিছে। আৰু দেখা গৈছে যে অসম চৰকাৰেই হওক বা পঞ্চতাত্ত্বিক বিভাগেই হওক, কিন্তু সেই তেওঁলোকে যি ধৰণৰ দায়িত্ব ল'ব লাগিছিলে লোৱা নাই। আৰু এইটো আমাৰ দাবী নহয়, ৰাইজৰ অভিযোগ, আৰু আমি সকলোৱে এই ক্ষেত্ৰত কিন্তু নুমলীগড়টোক এই অস্তিত্ব সংকটৰ পৰা বচাবৰ বাবে আমি সকলোৱে হেকে হেকে খাটিছোঁ, কিন্তু এই অস্তিত্ব সংকটৰ পৰা কিন্তু বচাব পৰা নাই। চ' ৰাইজ কথাটো হৈছে, মইতো কওঁ মাধৱজ্যোতি হয়নে, এই মোৰ ৰিলেটিভৰ এজনেও এনেকুৱা গড় বনাইছিলে, বৰ সাংঘাতিক গড় অলছ হয়নে, এৰাতিতে বনাই উঠিছে হয়নে। আৰু যি গড় বনাইছে হয়নে, সেয়া গড়টোতো অকণমান অধিগ্ৰহণ চধিগ্ৰহণ বেদখল হৈছে বাৰু, ইয়াত কিন্তু বৰ সাংঘাতিককৈ হৈছে। মোৰ ৰিলেটিভ মানে কোনে বনাইছিলে গম পোৱা? লাচিত, আকৌ আমাৰ লাচিত মইনাই বনাইছিলে, মোৰ ৰিলেটিভেই হয়, আহোম নহয় জানো বাৰু যিমান হ'লেও। চ' মোৰ ৰিলেটিভে বনাই থৈ দিয়া আগৰ সেই গড়টো নহয়, এয়া নুমলীগড় অলছ হয়নে। ইটাখিনিও মানে অলপমান কিছু ইটা ওলাইছে, যিহেতু গড়টো বনাওঁতে ইটা আছিলে, আৰু এই ইটাটো ইটাখিনি যদি আমি এই মতে দেখোঁ, এইয়া এইয়া চ' কথাটো হৈছে ইটা ওলাইছিলে বুলি কৈছে, মোৰ কিন্তু চকুত পৰিয়ে গ'ল, দেখিছে নহয় ৰাইজ, এইফালে ইটা এইয়া ইটা মানে তাৰ যি চাইজ, আচলতে চাইজটো অতি আমাৰ এতিয়াৰ ইটাৰ লগত নিমিলে, খুব চেপেটা আৰু অলপ বহল। আৰু এই হয়তো এই ইটাখিনিয়ে নুমলীগড় বুলি যে এটা গড় যে ইয়াত আছিলে, এই ইটাখিনিয়ে হয়তো শেষ অস্তিত্ব ৰক্ষা কৰি আছে আজিৰ তাৰিখত। ডেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ যে বৰ্তমান হ'লে জীৱিত মানুহে বা জীৱিত প্ৰাণীয়ে যোনটো কৰিব পৰা নাই, এই জড় পদাৰ্থই অন্তত কৰি দেখুৱাইছে যে ইয়াত অন্তত গড় এটা আছিল যাৰ নাম নুমলীগড়। ডেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ। এইবাৰ যাওঁ আমি নুমলীগড়ৰ গাঁৱলৈ, মানে তাত বা কি আপ্যায়ন কৰে, কি বা আছে, মানে মোৰ লগতে থাকিব। আহ
এছো ৰাইজ দেখিছে নহয় কথামতেই কাম মানে মই আহি পাই গৈছোঁহি নুমলীগড়ত আৰু দেখিছে নহয় এনে ভূত দিব নোৱাৰে সেইটো বাৰু বেলেগ কথা ভূত এতিয়াও মোক দিব নোৱাৰে বাৰু কিন্তু ডাঙৰ হয় কিন্তু মোকেই দিব দিবানে এইয়া দেখিছে নহয় গাদীত নাথাকিব পাৰোঁ ছাপৰ্ট কিন্তু অন্তত আমাৰ এই সেনাপতিসকলৰ মোৰ কিন্তু আছে অলছ মানে এছ গোটেই পল্টন মোৰ লগত আছে দেখিছেই নহয় তাতে ট্ৰেক্টৰত আছোঁ এইবাৰতো মই ইয়ালৈ আহিয়ে গম পাইছোঁ যি খেতি হয় অলছ হয়নে মইতোতো কওঁ এইখন যদি মই চলাওঁ অলছ হয়নে আমাৰ দিনৰ খেতি দেখুৱাই দিম অলছ হয়নে মিছা ক'লে কিডাল হ'ব এছ কথাটো হৈছে গৃহস্থও আছে মানে তেওঁলোকৰ ট্ৰেক্টৰখনতহে বহি আছে গৃহস্থৰ লগতো কথা পাতোঁ আৰু চবৰে খা খবৰো লওঁ অলছ মিছা ক'লে কিডাল হ'ব অ' ৰাণামা টেবুল বস্তুবিলাক ফলক ফলক নামি আহিছে আমি আকৌ সেই বয়সস্থ ব্যক্তি যে হৈছোঁ বাট মানুহৰ ঘৰলৈ আহিছোঁ যিহেতু গৃহস্থজনকতো লগে পাব লাগিব গৃহস্থজন ক'ত আছেনো এইয়া সেইয়া সেইয়া দেখিছে নহয় একদম বিকশিত পুৰুষ হ'লছোঁ মইতো কওঁ এইফালে যদি দেখুৱাব লাগে আমাৰ সেই মেখেলা চাদৰখিনি দেখুৱাব নালাগে তলৰখিনি দেখুৱালেই হ'ল অলছ হয়নে অঁ সেইয়া এইয়া সেইয়া মানে সেইবিলাক দেখুৱাতকৈ হয়নে ৰঙালাওখিনি দেখুৱালে বেছি ভাল ভাল হ'ব ভাল হ'ব কিন্তু চাদৰৰ তলত এতিয়া ৰঙালাও আহক এইফালে দেখিছে নহয় কি মানে মইতো কওঁ হয়নে এই গায়ে প্ৰতি যদি মই সেই ইলেকশ্যনৰ সময়তো বিলালোহেঁতেন অন্তত এটা ৰঙালাওত দুটা ভোট অন্তত আহিলেহেঁতেন ইয়াততো গোটেই চৰকাৰখন কিনি থ'ব পৰাকৈ ৰঙালাও আছে অলছ মিছা ক'লে কিডাল হ'ব এই খেতি কেনেকুৱা হয় ক'ৰ পৰা হয় কেনেকৈ হয় কিমান লাভ হয় সেইখিনি এবাৰ কৈ দিব লাগে প্ৰথমতে নামটো নাই মোৰ নামটো মণ্টু বৰা খেতিটোতো এনেই ধৰক সিঁচি দিলে নহয় হাল বাব লাগিব যিহেতু আৰু দেখিছে এইখন আছে সন্মুখত সেইখন লগাব লাগিব তেল ভৰাব লাগিব হাল বাব লাগিব কোৰ মাৰিব লাগিব গুটি দিব লাগিব ধৰক তাৰপাছত আৰু প্ৰতিপাল কৰিব লাগিব খেতি আৰু বাতি বাতিব পাৰিলে খেতি বাতিব নোৱাৰিলে খেতি নহয় আৰু দেখিছে নহয় ৰাইজ নুমলীগড়ৰ মানুহ অকল কামতেই নহয় মুখখনো চোকা অলছ হয়নে মিছা ক'লে কিডাল হ'ব খেতি কথা কৈছে বাট মইতো কওঁ মাটি বৰ পলস হোৱা যোৱা দেখিছে নহয় ভৰিয়ে উঠাব পৰা নাই এতিয়া ভৰিয়ে উঠাব নোৱাৰা হৈ গৈছোঁ অলছ হয়নে মিছা ক'লে কিডাল হ'ব আৰু কথাটো হৈছে ইয়াত গোটেই এটা মইতো কওঁ এটা ৰঙলাও মই পৰিৱেশ এটা হৈছে অলছ মিছা ক'লে কিডাল হ'ব আৰু ক'বলৈ হ'লে ইয়াত বহুতো ৰাইজ ইয়াত গোট খাইছে অলছ গোটেইবিলাকৰ লগত কথাও পাতিম এই মহিলাসকল আছে নহয় এই মানে এতিয়াতো কৈ দিছে গোটেইবিলাক মানে মতা মানুহবিলাকেই কৰে বুলি কৈ দিছে মহিলাসকলেনো ঘৰত কি কৰে যোগাৰ দিয়া ধৰক খেতি পথাৰখনত মানুহ লগাই সেই মানুহখিনিক খোৱা বোৱা ইত্যাদিকে বস্তু দিবতো লাগিব গতিকে মাইকী মানুহখিনিয়ে ঘৰত যোগাৰ কৰি দিলেহে পথাৰৰ যুৱকসকলে খাবলৈ পাব দেখিছে নহয় ৰাইজ হয়নে এনেই লেবেল এটা দি থাকে মই গোটেইখিনি কৰিলোঁ খেতি কৰিলোঁ বাতি কৰিলোঁ আমুক কৰিলোঁ হয়নে এইবিলাক লেবেল আমাক দেখুৱায় আমিতো আমাৰ নিজৰ জেগা এইবিলাক ক'বলৈ গ'লে মোৰ সমষ্টিতে মিছা ক'লে কিডাল হ'ব আগতে মই যোৰহাটত ঢোল বজাওঁ এনেকুৱা নাচনীয়ে নুমলীগত নাচি থাকে অলছ অলপ বেছি হৈ গ'ল নেকি অকণ কমাই দিলেই হ'ল হয়নে বাকী বিহু চিহু গোৱা হয় নহয় চ' কথাটো হৈছে বিহুৰ বতৰ চলি আছে হয়নে আমাৰ একদম পূৰা ৰাইজ ৰৈ আছে গাভৰুসকল ৰৈ আছে আৰু বিহু এফাকি আমি শুনিব লাগিব এই চব ৰাইজ আহক একেলগে বিহু এফাকি কোনে গাব ঢোলো লাগিব আমাৰ মুখতে বজাই দিব লাগিলে হ'ব আৰম্ভণিটো যোজনাটো আৰম্ভ কৰি দিব লাগে আ
এতিয়া কিন্তু মেইন কথাটো হৈছে ঢোলটো লাগিবই, বাকীখিনি হয়নে? ইমানখিনি যোজনা গায়ে দিছে, এতিয়াতো ঢোলৰ ছাপৰ্টো লাগেই অলছ হয়নে? আৰু ঢোল আছেনে নাই? এইয়া ঢোল আহি আছে, আৰু একদম ভালকৈ বিহু মাৰিও দেখুৱাম, কিন্তু প্ৰথমতে আমি বিহু দেখুৱাম, কিন্তু আমি ইয়াত এই ৰঙলাময় পৰিৱেশটো এবাৰ দেখুৱাই লওঁ। মইতো কওঁ ৰাইজ, মানে মিছা ক'লে কিডাল হ'ব, হাজাৰ হাজাৰ ৰঙলাও ইয়াত এনেই পৰি থকাৰ নিচিনা। মইতো কওঁ এই নতুন যিহেতু আমাৰ মন্ত্ৰী আহিছে অলছ হয়নে, যোগান মন্ত্ৰী, বিশেষকৈ আকৌ সহজ সৰলো মানুহ, গাঁৱৰ কথা জনা মানুহ, মই ভাবোঁ এইবিলাকক কিন্তু ভালকৈ গুৰুত্ব দিব, দেখিছে নহয়? বাপ ৰে বাপ, এটা অন্তত ওজন কৰি দেখুৱাব বিচাৰিম দেই। ভৰি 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 ৰাম ভৰি সাহরে বাহুবলী ভৰি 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 ৰাম ভৰি সাহরে বাহুবলী। এখন চৰকাৰ লুট ল'ব পৰা মানুহ অলছ হয়নে? সাধাৰণ ৰঙলাওটো কি কথাটোতো হয়নে নহয়? চ' ঢোল আহি গৈছে, মহিলাসকল ৰেডি হৈ আছে, আমি এতিয়া একো নহ'লেও আমি এই বোকাতে বিহু এফাকি মাৰিম আৰু, অকণমান এফালে আহিলে বোকাখিনি নখচাকৈ হ'ব আৰু। মহিলাসকল ৰেডি হৈ আছে, ৰাইজ ৰেডি হৈ আছে, গতিকে দেৰি কিয়, ঢোল আহি গৈছে, দুজনকৈ ডেকা ল'ৰা আহি গৈছে, কঠীয়াটো পাৰিব পৰা হ'ব, কঠীয়া পৰা বতৰ যিহেতু তাতে মাৰি দিলেও বেছি ভাল, বোকাটো চবেই ল'ব অলপ অলপ, দেখিছে কাপোৰ চফা হৈ আছে, অকণমান বোকা লৈ দিলে ভালো লাগিব, দেখিছে নহয়? এনেই বিজনেছমেন নহয়, সমষ্টি তাতে কৃষিমন্ত্ৰী সমষ্টিত ৰঙলাও দেখিছে, ৰঙলাওৰ বিপ্লৱ হৈছে তাতে, আৰু আমি তৰুণ গগৈ ডাঙৰীয়াক লগতে পাইছোঁ যেতিয়া, কি কৰা কৰক আৰু এনেই বিজনেছমেন নহয় নহয় হয়নে? কথাবিলাকতে বুজি পাইছে নহয়? আৰু তাতে আকৌ আমাৰ টুলবৰা সমষ্টি অলছ খেতি নহৈ পাৰেনে? হয়নে? হ'বই লাগিব, জোৰ জবৰদস্তিয়ে হ'ব লাগিব, লাগিলে খেতি কিন্তু হ'বই লাগিব। বাট ৰাইজ ৰেডি হৈ আছে বিহু গাবলৈ, ঢোল ৰেডি, তাল ৰেডি, হয়নে? দেৰিনো কিয় কৰি থাকোঁ, আৰম্ভ কৰি দিয়ক, কোনে গাব? কুলিয়ে দিলে বি গুৰজাননে, দিলে ঐ দুলৰ মান পিকু পিকু।
ভাই দেখিছে নহয় সাংঘাতিক বিহু চলি আছে অলচনে। আৰু কথাটো হৈছে মই আছো নুমলীগড়ত আৰু নুমলীগড় ৰাইজৰ ফূৰ্তি মই আপোনালোকক দেখুৱাই আছো মানে। আৰু ইমান সাংঘাতিক এটা জেগা হলছে এখন জেগা মানে, আৰু ইয়াত বিহু নামাৰি নোৱাৰি আৰু বিহু নোগোৱাকৈ থাকিব নোৱাৰি। ৰাইজে ফূৰ্তি কৰি আছে, এইফালে ৰঙালাওৰ জেগাটো দেখুৱাই দিছোঁ, ইয়াত কিন্তু আৰু বহুত কিবা কিবি খেতি হয় যোনখিনি কথা আমি মাধৱ জ্যোতিৰ পৰা গম পাম। ইয়াত কি কি খেতি হয় আৰু কেনেকৈ হয়? আচলতে এই অঞ্চলৰ যিসমূহ আমাৰ ব্যক্তি আছে বা যিসমূহ গঞা ৰাইজ আছে, আচলতে চৰকাৰী চাকৰি খুব কম সংখ্যকৰ আছে আৰু কৃষিজীৱী যিহেতু এই অঞ্চলটো, আৰু গতিকে সকলোৱে কৃষক। আৰু বিশেষকৈ ইয়াতে ধানৰ খেতি হয় আৰু ঠিক তাৰ পাছতে আমাৰ খৰালি ছিজনত যিখিনি হয় ধৰি লওক ৰঙালাও বা সৰিয়হ আলুগুটি কেপচিকামৰ খেতিও কৰিছে পৰীক্ষামূলকভাৱে। ইয়াত দাংবডি খেতি অতি সুন্দৰভাৱে তেওঁলোকে কৰিছে, ফুলকবি বন্ধাকবি মানে সকলো পাচলিয়ে আমাৰ ইয়াতে তেখেতসকলে খেতি কৰে। চ' কথাটো হৈছে পাচলি কথাটো আহিলে বিজনেছমেন ৰেডি হৈ আছে মানে। এই কেজি কেনেকৈ ৰঙালাও? ৰঙালাও কেজি গুৱাহাটীয়াবিলাকে কেইটকা খায় আমি নাজানিম, কিন্তু যিহেতু আমি 8 টকা কেজি দিছোঁ ইয়াত, আৰু আমি 8 টকাটো আমাক দিবলৈ বেয়া পায়। আমি 8 টকাটোৰ কাৰণে আজি ৰৈ আছোঁ, 8 টকাটো আমি পাম আৰু দিম, আমি সেইটোতে ৰক্ষা আছে। তাৰ মাজত আমি গেলাবোৰ সেই জানটোত পুতি আছোঁ, যিবোৰ দুই এটা গেলিছে জানলৈ পেলাইছে পাছফালে পেলাইছে। দেট ইজ অলছো ইম্পৰ্টেণ্ট মেটাৰ দেই ৰাইজনে, কষ্ট মষ্ট কৰি ইমানখিনি প্ৰডাকশ্যন আৰম্ভ কৰিছে, বেচিবলৈ জেগা নাই না সুবিধা আছে, বাট টেনশ্যন ল'ব নালাগে, আমাৰ হাতীভূষণ আহি গৈছে নহয় নতুন যোগান মন্ত্ৰী হ'লছনে, সেইখিনি মেনেজ কৰি দিব, গাঁৱৰ কথা গাঁৱতে থাকিব হয়নে নহয়? আমি আশা কৰিছোঁ যে যিহেতু কৃষিমন্ত্ৰীৰ সমষ্টিৰ কথা, আমি আশা কৰোঁ যে আমাৰ খেতিবোৰ লোকচান হ'ব নালাগে, কৃষকে 2 টকা পাব লাগে, তে আমাৰ দৰে আন 2জন কৃষকেও কৰিবলৈ উৎসাহ কৰিব লাগে। কাৰণ আমাৰ ইয়াত বিশেষকৈ ডাঙৰ সমস্যাটো হৈছে যে কৃষিমন্ত্ৰীৰ সমষ্টিত কল্ড ষ্টোৰেজ আছে, বিশেষকৈ গোলাঘাটত নাই, যিওবাৰত আছে সিও মৃত্যুৰ পৰাই অৱস্থাত আছে। আমি ইয়াৰ পৰা আলু নি পেলাই চিনামৰাত থ'বলগীয়া হৈছে, এইটো আটাইতকৈ ডাঙৰ সমস্যা হৈছে আমাৰ। মইতো কওঁ মই গাড়ীত থকাহেঁতেন কৰিয়ে দিলোঁহেঁতেন, মানে তাতে গাড়ীত নাই নহয় এতিয়া মানে। বাকী কোন ক্লাছত পঢ়া? মই নাও মই ভাবি ছেকেণ্ড ছেমত পঢ়োঁ। দেখিছে নহয় দেখাতহে অকণমান সৰু সৰু লাগে, ৰাইজ ডাঙৰে হ'ল অলছ হয়নে। বাকী হেৰি মানে কলেজ কিমান দূৰ? কলেজ আপোনাৰ বোকাখাত জে ডি এছ ডি হয় ইয়াৰ পৰা 10 কিলোমিটাৰমান। অহা যোৱাবিলাক কেনেকুৱা? অহা যোৱা গাড়ীতে কৰা হয়। গাড়ীতে কৰা হয়। চ' কথাটো হৈছে এক প্ৰকাৰে চাবলৈ গ'লে ডেভেলপ হৈ থকা এখন গাঁও অলছ হয়নে, তাতো নুমলী গৰম। মইতো কৈছোঁ নহয় ৰোড ঘাই মানুহ বাট অকণমান ফৰকাল হোৱা নাই, বাট মনটো কিন্তু ফৰকাল অলছ হয়নে। চ' ইমান ধুনীয়া জেগালৈ আহিছোঁ, ৰাইজৰ কথাবিলাক শুনিছোঁ অলছ। আৰু কথাটো হৈছে আমাৰ সৰু সৰু মাইনামণি কবিতা আবৃত্তি কোনে কৰে? এই কবিতা এফাকি গাব লাগিব, এটা কবিতা কিবা এটা ঘপক গান এটা গাব দেই। ঠিক আছে, আমাৰ কবিতা অকণমান মনত পেলাই লোৱা, কবিতাটো আমি অলপ পিছত দেখুৱাই আছোঁ, বাট আমাৰ নতুন আহিবলগীয়া জুবিন গাৰ্গ আমাৰ মাজত আহি উপস্থিত হৈছে। এইখনে ডাঙৰ হ'লে জুবিন গাৰ্গ হ'ব নে বেলেগ কিবা? এইয়া দেখিছে নহয় মানে, মইতো কওঁ এইবিলাক ডাঙৰ হ'লে আন জুবিন তৰা, জুবিন তৰা মানে আজিকালি ধ্ৰুৱ তৰা নাই মানে, জুবিন তৰা হৈ অসমত ওলাব অলছ। গান এফাকি গাই দিয়া, আচবে ধৰিব লাগিব দেই। আমাৰ গাঁও মৰিবলৈ যাওঁ, আমি মৰিবলৈ যাওঁ, আমাৰ গাঁৱৰ মান ৰাখি মৰিবলৈ যাওঁ, আমি মৰিবলৈ যাওঁ। ভৰপূৰ তামোলেৰে সেউজীয়া পথাৰেৰে, ভৰপূৰ তামোলেৰে সেউজীয়া পথাৰেৰে, দূৰতে জিৰিকি থকা অ আমাৰ গাঁও, দূৰতে জিৰিকি থকা অ আমাৰ গাঁও, আমাৰ গাঁৱৰ মান ৰাখি মৰিবলৈ যাওঁ, আমি মৰিবলৈ যাওঁ। চ' ৰাইজ দেখিছে নহয়, বিশেষকৈ আমি মই আকৌ সেই মহিলাসকলৰ লগত মানে মহিলাসকলৰ লগত বৰ এটা কথা পতা নাই, বাট সেইটো আকৌ বৰ ডেঞ্জাৰ কথা, মহিলাসকলক পাত্তা নিদিয়া মানে মইতো কওঁ গাড়ীহে এতিয়া গৈছে, তেতিয়াতো জীৱনটোৱে যাব অলছ। বাট মহিলাসকল আছে নহয় এইয়া। বাকী সংসাৰ কেনেকুৱা চলিছে? সংসাৰ মানে কি আৰু, ভালেই চলি আছে, ল'ৰা ছোৱালী এয়া সৰুৰ পৰা ডাঙৰ হৈছে, পঢ়া শুনা কৰাইছোঁ,
এয়া দুখ কষ্টৰ মাজে খেতি বাতি কৰি মেলিয়ে আমি মানে ল'ৰা ছোৱালী প্ৰতিপাল কৰি এতিয়া স্কুল কলেজত পঢ়াই আছোঁ আৰু ধৰি ল কোনোমতে ধৰি ল আমি খায়ে আছোঁ বৰ বেছি আমাৰ চাকৰি বাকৰি থকা মানুহ নহয় আমি খেতি বাতি কৰিয়ে যেনেতে কৰি মেলি ল'ৰা ছোৱালীক যি নহওক হয়নে ইয়াত অন্ততঃ দেখিছোঁ ৰঙালাও বহুত হয় এই ৰঙালাও কি কি মানে বস্তু বনায় আপোনালোকে চব্জি কি কি বনায় ৰঙালাও ভাজি খাওঁ ধৰক ৰঙালাও পিঠা বনাওঁ ৰঙালাও বইল কৰি আমি পিটিকা কৰিও খাওঁ যেনেকৈ মন যায় তেনেকৈয়ে খাওঁ বাকলি ভাজি খাওঁ গুটি ভাজি খাওঁ আমাৰ যেনে ৰঙালাও আজি আগো ভাজি খাওঁ বৰ বনায়ো খোৱা যায় ৰঙালাও এনেই এনেই মোটামুটি সেই ৰঙালাওৰ কিমানটামান আইটেম আছে মোটামুটি ৰঙালাও দহটামানেই আছে আইটেম বাৰু দেখিছে নহয় ৰাইজ এইখিনি জেগাত সেই মতা মানুহে কাম নকৰি পাৰিবনে মতা মানুহে কাম নকৰাকৈ থাকিবই নোৱাৰিব অলছ ইমান ভাল ভাল ৰেচিপি খুৱাই থাকে অলছনে ইমানখিনি কৰি দিয়াৰ পিছত কাম নকৰাকৈ ঘৰলৈ আহকচোন দিব বাপেকে হ'নে চ' কথাটো হৈছে মইতো আহি পাই গৈছোঁ সেই ইয়াত আনে নুমলীগড়ত আৰু নুমলীগড়ৰ পৰিৱেশ আপোনালোকক দেখুৱালোঁ অলছ বাট কথাটো আছে আৰু বহুত কিবাকিবি ক'বলৈ থাকিল বাট সময়ৰ অভাৱ মানে যিখিনি পাওঁ নুমলীগড়ৰ গোটেইখিনি দেখুৱাই আছোঁ আৰু যদি কিবা থাকে পিছত মই দেখুৱাই থাকিম বাট সুপতি ৰিটাৰ্ণছত আজি সময় হৈছে আপোনালোকৰ পৰা বিদায় লোৱাৰ অহা সপ্তাহত আকৌ লগ পাম নতুন জেগাৰ পৰা দেই মানে ডেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ Heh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